নতুন মহাভারত লিখিবলে গৈ ব্যাকফুটত ভূপেন বৰা। ভূপেন বৰাৰ মন্তব্যই ঐক্য মঞ্চত সিঁচিছে নেকি বিভেদৰ বীজ? বিজেপি বিরোধী ঐক্য মঞ্চত মেলিব নেকি ফাট? এনে কথাৰে ইঙ্গিত যেন বহন কৰিছে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ এই ফেচবুক পোষ্টত। বিধায়ক অখিল গগৈ সামাজিক মাধ্যমত লিখিছে, চৰকাৰৰ বিৰুদ্ধে আৰ্থ সামাজিক বিষয়ত ৰাইজৰ সমালোচনা আৰম্ভ হৈছিলহে, পুনৰ তীব্র গতিত হিন্দু মুছলমানৰ ৰাজনীতি আৰম্ভ হ'ল। অখিল গগৈ ভূপেন বৰাই ক্ষমা খোজাৰ পিছতো এইদৰে লিখাৰ সময়তে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়েও কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। পূৰ্বতেও ভূপেন বৰাই অনুৰূপ মন্তব্য কৰাৰ কথা কোৱাৰ লগতে ৰাণা গোস্বামীয়ে ভূপেন বৰাক ৰাজনীতি অলপ দিনলৈ এৰি সত্ৰৰ ভকত হবলৈ আহ্বান কৰিছে। ইমানেই নহয়, ভূপেন বৰা ভকত হোৱাৰ সময়ত দল চলাম বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ৰাণা গোস্বামী। মই ভূপেন বৰা ডাঙৰীয়া আজি মানে অকণমান হেৰিকৈ কৈছোঁ যে যদি আপুনি ইমান শাস্ত্ৰ কথাই পাতি থাকিব লাগে তেতিয়াহ'লে আপুনি কোনোবা এখন সত্ৰৰ পৰম্পৰা মানি, সত্ৰৰ আচাৰ ব্যৱহাৰ মানি, সত্ৰৰ নীতি নিয়ম মানি, কোনোবা সত্ৰাধিকাৰ প্ৰভুৰ আজ্ঞা লৈ কোনোবা এখন সত্ৰত গৈ পেলাই ভকত হৈ থাকক। আমাৰ দলে ব্যৱস্থা কৰিব আৰু দিল্লীয়ে আমাৰ নেতৃত্বই ব্যৱস্থা কৰিব, আমিবিলাকে সকলোৱে মিলিজুলি দল চলাম। তেখেতে অলপ দিনৰ কাৰণে গৈ পেলাই সত্ৰত গৈ ভকত হৈ থাকক, তেতিয়া ভাল হ'ব। APCC-ৰ সভাপতি ভূপেন বৰাই নতুনকৈ মহাভাৰত লিখিবলৈ যোৱাত ক'ৰবাত সভাপতিৰ পদবী হেৰুৱাৰ ইংগিত দিলে নেকি ৰাণা গোস্বামীয়ে? দলীয় সতীৰ্থ ক্ষুণ্ণ হোৱাৰ লগতে মিত্ৰ দলৰ বিধায়ক অখিল গগৈ ফেচবুক পোষ্টটোৱে এফালে স্পষ্ট কৰিছে যে ঐক্য মঞ্চৰ নেতৃত্বত থকা ভূপেন বৰাৰ মন্তব্যই ক্ষুণ্ণ কৰিছে মিত্ৰ দলক। তেনেস্থলত বিৰোধী ঐক্য মঞ্চত এই মহাভাৰতত লাভ জিহাদে লগাব নেকি কেনা? আনহাতে ভূপেন বৰাই সপোন দেখি ক্ষমা খোজাক লৈ উত্থাপন হৈছে আন এক প্ৰশ্নৰ। সপোন নেদেখিলে আত্মশুদ্ধি নকৰিলেহেঁতেন নেকি ভূপেন বৰাই? সপোন নেদেখিলে ভুল হোৱা বুলি উপলব্ধি নকৰি নুখুজিলেহেঁতেন নেকি ভূপেন বৰাই ক্ষমা? যোৰহাটৰ পৰা গৌতম বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।